नमस्कार बंधु अकল वेलकम टू ভূঞাস কিচেন মই রখরাজ ভূঞা আৰু আজি মই ভকুৱা মাছৰ কালিয়া বনাম ঘৰুৱা পদ্ধতিৰে আমাৰ মাহতে কেনেকৈ বনাইছিল আগতে মই হেনেকৈ বনাব মই প্ৰচেষ্টা কৰিম চাওঁ হওক মই কেনেকৈ বনাইছোঁ তাৰ কাৰণে মই অলৰেডি বজাৰৰ পৰা ভকুৱা মাছ কিনি আনি ভালদৰে ধুই মেলি মই এটা পাত্ৰত লৈ লৈছোঁ ইয়াৰ পাছত কি কৰিম মাছখিনিৰ লগত হালধি আৰু নিমখ ধুনীয়াকৈ মই মিহল কৰি থৈ দিছোঁ যত্ন কৰিব যাতে হালধি আৰু নিমখখিনি ভালদৰে মাছৰ পিচকেইটাত লাগি ধৰে এয়া কেৰাহী গৰম হৈছে কেৰাহী গৰম হোৱাৰ লগে লগে মই অলপ কেইটাতে নিমখ দি লৈছোঁ যাতে মাছখিনি ভজাৰ সময়ত মাছখিনি আপোনাৰ কেৰাহীত লাগি নধৰে আৰু বন্ধুসকল বেয়া নাপাব আমাৰ কেৰাহীটো অলপমান পুৰণা নাল নোহোৱা কেৰাহী কাৰণ যিহেতু আমাৰ পৰিয়াল অনেকে ডাঙৰ সেইকাৰণে মই ডাঙৰ কেৰাহী ইউজ কৰিবলগীয়া হৈছে সেইখিনি এক্সকিউজ কৰিব আৰু অলৰেডি মই গৰম তেলত এই মাছ দি লৈছোঁ মই মাছ বেছিকৈ নিদিওঁ মই মাছ মাত্ৰ 5 পিচ দিছোঁ ভাজিবলৈ ভাল হ'ব কমকৈ দিলে বেছিকৈ দিলে ইটো সিটোৰ লগত লাগি ধৰিব আৰু মাছখিনি দিয়াৰ লগে লগে কি কৰিব অলপ খন্তি খনি অকণ লৰাই ল'ব লৰাই ল'লে কি হয় যেতিয়া মাছখিনি যদি লগা চান্স থাকে তলত তেতিয়া নালাগে আৰু হোপ ইউ ৱন্ট মাইণ্ড সিং দ্য ইউটেনচিলছ কণ্ডিশ্যন বিকজ আৱাৰ ফেমিলি ইজ ভেৰি লাৰ্জ চ' আই হেভ টু ইউজ এ ভেৰি লাৰ্জ ইউটেনচিল ফৰ কুকিং চ' প্লিজ এক্সকিউজ মি ফৰ দেট থেংক ইউ গাইজ ইফ ইউ এক্সকিউজ মি মাছখিনি আমি হাফ ফ্ৰাই কৰি আছোঁ আৰু বেছি বেছি ভাজিবলৈ নাই অলপমানি আছে আৰু অলৰেডি আমি পেষ্টখিনি ৰেডি কৰি লৈছোঁ ইয়াতে আপোনাৰ আদা নহৰু পিঁয়াজ পেষ্ট কৰি দিম তাৰপিছত তাৰ লগতে আপোনাৰ জিৰা গুড়ি ধনিয়া গুড়ি হালধি গুড়ি আৰু জলকীয়া গুড়ি এইখিনিৰ লগত আমি এতিয়া ভালদৰে পেষ্ট কৰি ল'ম পানীৰ লগত তাৰ লগত আমি দৈ দিম যিখিনি দৈখিনি আমি অলৰেডি ৰেডি কৰি থৈ দিছোঁ ইয়াৰ লগত আপুনি কিচমিচো দিব পাৰে কাজু বাদামো দিব পাৰে নানা ধৰণে আপুনি বনাব পাৰে আপোনাৰ ইচ্ছা অনুযায়ী সেইখিনি আমি পানী দি কৰি সানি লওঁ এয়া গৰম তেলত মই অলপ পাঁচফোৰণ দি লৈছোঁ আৰু লগতে অলপ তেজপাত দি লৈছোঁ যাতে স্মেলটো ভাল হয় পাঁচফোৰণ আৰু তেজপাতখিনি ভালকৈ ভাজি ল'ব গৰম তেলত অকণমান পুৰি যোৱাকৈ ভাজিব তেতিয়া আপোনাৰ চেণ্টটোও ভাল আহে আৰু খাবলৈও যথেষ্টখিনি সোৱাদ হয় আৰু ইয়াতে মাগৰ পৰা মিহল কৰি থোৱা মছলাখিনি মই এতিয়া তেলত দি দিম তেলত মছলাখিনি দিয়াৰ পাছত মছলাখিনি ধুনীয়াকৈ ভাজি ল'লে হ'ল মছলাখিনি ফ্ৰাই নোহোৱালৈকে আপুনি ভাজি থাকিলে হ'ল আৰু তাৰ লগতে মই অলপমান চেনি দি লৈছোঁ জাষ্ট ফৰ ফ্লেভাৰ এণ্ড কালাৰ মছলাখিনি ভালদৰে ফ্ৰাই নোহোৱালৈকে আপোনালোকে ভাজি থাকিব পাৰে আৰু ভাজি লোৱাটো ভাল যিহেতু মছলাখিনি কেঁচা হৈ আছে গৰম তেলত দিয়াৰ লগে লগে আপুনি ফ্ৰাই আৰু এয়া হৈছে আপোনাৰ কোমল নেমুটেঙা পাত পাচলৈ এইটো ব্যৱহাৰ কৰিম কোমল নেমুটেঙা পাত দিলে কি হয় আপোনাৰ চেণ্টটো ধুনীয়া হয় আৰু লগতে আপুনি পদুনা পাতটো ইউজ কৰিব পাৰে হুইচ ইজ অলছ' ন'ন এজ মিণ্ট আৰু মিণ্ট ইজ মেক্সিমামলি ইউজ ইন চাউথ ইণ্ডিয়ান ডিচেজ বাট আমাৰ ঘৰত আমি অলপমান মিণ্ট ইউজ কৰোঁ এলং উইথ লেমন লিভছ তেতিয়া কি হয় আপোনাৰ ফ্লেভাৰটো খাবলৈও বহুত ভাল হয় ধুনীয়া লাগে খাবলৈ আৰু এই মছলাখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে তেলখিনি শুহি লৈছে আৰু এতিয়া মই তাতে আপোনাৰ এড কৰিছোঁ আগতে দেখুওৱা দৈখিনি মাছৰ কালিয়াত দৈ খুবেই প্ৰয়োজন আপুনি দৈ ইউজ কৰিলে বেছি ভাল হ'ব আৰু দৈখিনি মই এতিয়া ভালদৰে মছলাৰ লগত মিহল কৰি ল'ম মিহল কৰি ভালদৰে মই এতিয়া ভাজিম দৈখিনি ভালদৰে লাৰি ল'ব আৰু লগতে মই এয়া দিছোঁ আপোনাৰ কোমল নেমুটেঙা পাত আৰু মিণ্ট লিপছ অৰ্থাৎ পদুনা পাত এতিয়া পদুনা পাতখিনি সেই মছলাতে ফ্ৰাই কৰি ল'ব যাতে তাৰ ফ্লেভাৰটো ওলাই আহে আৰু লগতে মই আপোনাৰ গোটা কেঁচা জলকীয়া মই ফালি মেলি দি দিছোঁ যিহেতু মই জ্বলা অকণমান কম খাওঁ সেইকাৰণে মই কমকৈ জলকীয়া দিছোঁ জ্বলা খোৱা মানুহ অকণ বেছিকৈ জলকীয়া দিব পাৰে এয়া বাকী ৰোৱা দৈখিনিও মই দিলোঁ এতিয়া ভাজি ল'ব ভালদৰে মছলাখিনি গোন্ধ নোলোৱালৈকে ফ্ৰাই কৰি থাকিব লাগিব চেণ্ট এটা ওলাব খুব ধুনীয়া মানে মছলাখিনি ভালকৈ নভজালৈকে ভাজি থাকিব লাগিব আমি অলৰেডি পানী ঢালি দিছোঁ এতিয়া আমি পানী ঢালাৰ পিছত আমি অকণমান ইয়াতে নিমখ আৰু মাছখিনি ইয়াতে এড কৰিম এই আঞ্জাখিনি অলৰেডি উতলিছে এতিয়া আমি ইয়াতে মাছ দি যাম এইখিনি হৈ গ'ল ইয়াতে আমি ধনিয়া পাত দি অকণমান গাৰ্নিছ কৰি দিছোঁ ন' ফুড ইজ কমপ্লিট উইদাউট গাৰ্নিছিং এজ কোটেড বাই গৰ্ডন ৰেমজি ৱৰ্ল্ড ফেমাছ শ্বেফ চবেই চিনি পাব হৈ গ'ল এতিয়া
এখিনি এতিয়া আমি এটা নমাই দিম ধুনিয়াকে। সো বন্ধুসকল, এয়া মোৰ মাছৰ কালিয়া ৰেডি হৈ গ'ল। মই ধুনীয়া এক পিচকৈ বাটিত উলিয়াই লৈছোঁ। আৰু যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, তেনে অনুগ্ৰহ কৰি লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে ন'টিফিকেশ্যন বেলটো ক্লিক যাতে কৰি দিয়ে। ধন্যবাদ। মই নেক্সট টাইম এটা নতুন ৰেচিপিৰে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। সো ষ্টে টিউন টু মাই চেনেল ভূঞাছ কিচেন, এণ্ড থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। থেংক ইউ ছ' মাছ।